মাছধৰি কুদুমতে জীৱন নিৰ্বাহ কৰা বৰপেটা ৰোডৰ কাল্পনিক গাঁৱৰ ৰবিৰাম বসুমতাৰী জীৱনৰ চকৰি খলালে 50 টকীয়া লটাৰী এটা টিকটে। ইয়াকে লৈ এতিয়া বৰপেটা ৰোডত চলিছে ব্যাপক চৰ্চা। বৰপেটা ৰোড ৰাস মন্দিৰৰ সাহায্যাৰ্থে অনুষ্ঠিত হোৱা উপহাৰ কুপন খেলখনত এইগৰাকী ৰবিৰাম বসুমতাৰীয়ে ক্ৰয় কৰিছিল 50 টকা মূল্যৰ দুটা টিকট। লোকজনে ক্ৰয় কৰা টিকটটোতে লাভ কৰিলে প্ৰায় 18,50,000 টকাৰ মূল্যৰ এখন টয়োটা ইনোভা বাহন। 357662 নম্বৰটোৰ গৰাকী ৰবিৰাম বসুমতাৰীয়ে গোটেই জীৱন কষ্টৰেই পাৰ কৰিছে। লোকজনৰ দুই পুত্ৰও হাজিৰা কৰি কাম কৰিয়ে পৰিয়ালটো চলাত পিতৃক সহায় কৰে। সম্বলহীন পৰিয়ালটোৱে এনেদৰে বৰপেটা ৰোড ৰাসত প্ৰথম পুৰস্কাৰ হিচাপে টয়োটা ইনোভা বাহনখন লাভ কৰাৰ পিছতে তেওঁৰ আশাৰ হয়তো এই ভাগ্য পৰীক্ষাৰ খেলখনেই সলনি কৰিবলৈ সক্ষম হ'ব তেওঁৰ জীৱন। মইতো ইমান কষ্ট কৰি সৰুৰ পৰাই প্ৰায় বুঢ়াই হৈ গ'লোঁ, মাছ মাৰি খাই আছোঁ। এইখিনিতো প্ৰাইজটো পাই খুব ভাল পাইছোঁ। দুটা চলি আছে, তাহাক চলিটো এনেই গৰীব মানুহ না, ময়ে মাছ মাৰোঁ, মই মাছ মাৰোঁ, মাছ মাৰি মাৰি বিক্ৰী কৰে। আৰু বাপুগিলা এটা ডাঙৰটো চেন্নাইও কামলা কৰিব গৈছে এই কিবা কোম্পানীত। বৰপেটা ৰোডৰ পৰা ৰাজকুমাৰ চাকুৰ প্ৰতিবেদন, প্ৰাগ নিউজ।